মৰম আৰু সম্ভাষণেৰে মই ৰুনুমণিয়ে আপোনালোক সকলোকে মোৰ ৰুনুমনিজ লাইফলৈ স্বাগতম জনাইছোঁ। নতুন এটি ভিডিঅ'লৈ আহকচোন, আপোনালোকক স্বাগতম জনাইছোঁ। এয়া হৈছে লোকেল মাছ, মানে পথাৰত যে পোৱা মাছবোৰ, সকলো মিহলি মাছ আছে ইয়াত। বটিয়া আছে, শিঙৰা, গৰৈ, কাৱৈ, পুঠিও আছে দুই এজনী। গতিকে এনে মাছখিনি মই ভাল ধৰণে বাছি হালধি সানি ল'লোঁ। আৰু এই পাতখিনি চিনি পাইছেনে বাৰু? এইখিনি মধু হোলং। বৰ বেছি পাত নাই, আমাৰ ঘৰত এজোপা গছ আছে মাত্ৰ, কেইখিলামান তাৰ আগ ওলাইছিলে। মই তাকে আজি এনেধৰণৰ মাছেৰে সৈতে এইখিনি এনেকুৱা পাত দি বনালে ভাল লাগে। মই কেৰাহী পাতি ল'লোঁ আৰু মই মাছখিনি এতিয়া ফ্ৰাই কৰি ল'ম। মোৰ মাছখিনি এয়া ফ্ৰাই হৈ গৈছে। এনেধৰণে অলপ ৰঙচুৱাকৈ মাছখিনি মানে ফ্ৰাই কৰি ল'ম। মধুসোলং পাতখিনি অলপ টেঙা পাত, যিসকলে খাইছে নিশ্চয় গম পায়। টেঙা গৰম দিনত এনে মাছৰ লগত এনেকুৱা টেঙা পাত দি খালে বৰ জুতি লাগে, ভাল লাগে খাই মানে। এয়া মোৰ মাছখিনি ফ্ৰাই হৈ গৈছে। এতিয়া মই মাছখিনি উঠাই ল'ম আৰু এনেধৰণে মই আটাইখিনি মাছ ফ্ৰাই কৰি লওঁ। মাছখিনি বনাবৰ কাৰণে এয়া মই মধুসোলং পাতখিনি মিহিকৈ কাটি ল'লোঁ। কেইটামান জলকীয়া কাটি লৈছোঁ, এটা পিঁয়াজ কাটি লৈছোঁ, আদা আৰু ৰচুন এইখিনি মাথো মই মিহি মিহিকৈ কাটি লৈছোঁ। এই আঞ্জা বনাবলৈ মই কোনো ধৰণৰ আৰু মছলা ব্যৱহাৰ নকৰোঁ। গতিকে কেনেধৰণেও বনাওঁ চাই থাককচোন ভিডিঅ'টি শেষলৈকে। সকলোখিনি মাছ মোৰ ফ্ৰাই কৰা হৈ গ'ল আৰু মাছ ভজা কেৰাহীতে মই কেইটামান গোটা জিৰা তেলতে দি দিছোঁ। জিৰাকেইটা মোৰ ফুটি উঠিল আৰু এতিয়া মই কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি মোৰ আধা ভজা হৈ গৈছে আৰু তেতিয়া মই এয়া জলকীয়াকেইটা দি দিছোঁ। জলকীয়া দিয়াৰ লগে লগে মই আদা ৰচুনখিনিও দি দিছোঁ আৰু এইখিনি মই অলপ ৰঙচুৱাকৈ আকৌ পুনৰ ভাজি লওঁ। পিঁয়াজ আদা ৰচুনখিনি ৰঙচুৱা হৈ গৈছে আৰু মই জোখমতে হালধি দি দিছোঁ তেলতে। এয়াও অলপ সময় মই ভাজি ল'ম। তেতিয়া হালধিৰ মানে কেঁচা গোন্ধটো নাথাকে। চাওক ইমান ধুনীয়াকৈ এইখিনি পিঁয়াজখিনি মানে সিজি গৈছে। আৰু এতিয়াই মই ইয়াত এয়া মধুসোলং পাতকেইটা কাটি থোৱা কেইটা দি দিছোঁ। অৱশ্যে আৰু অলপ পাত হ'লে ভাল হ'ল হয়, কিন্তু মানে বৰষুণো নাই যে একেবাৰে, সেইকাৰণে পাতৰ আগবোৰ ওলোৱাই নাই ভাল ধৰণেৰে। গতিকে এইখিনি তেলতে এনেধৰণেৰে অলপ ভাজি লওঁ। এতিয়া মই জোখমতে নিমখ দি দিছোঁ আৰু নিমখ দিও অকণমান মই হেতাখনেৰে এয়া লৰাই দিছোঁ। মোৰ পানী দিব হৈয়ে গৈছে আৰু এতিয়া মই পানী দি দিছোঁ। পানীখিনি প্ৰথমে মই অলপ উতলাই থৈছোঁ, গতিকে উতলা পানী দিলে ভাল হয়। এইখিনি উতলা 5 মিনিট হৈ গৈছে। এয়া চাওক ইমান সুন্দৰ হৈছে। আৰু এতিয়াই মই ইয়াত মাছ দি দিম। অৱশ্যে গোটেইখিনি মাছ নিদিওঁ, মই অলপ মাছ দি দিছোঁ কাৰণ আঞ্জাকণটো কম ন, সেয়েহে। আৰু এইখিনি এতিয়া মই আকৌ অলপ উতলিবলৈ দিম। যেতিয়া মাছখিনি উতলিব তেতিয়া মাছৰ থকা তেলো ইয়াত ওলাই যাব আৰু আঞ্জাখন অতি সোৱাদ হয়। মাছৰ আঞ্জাকণ অলপ মন কৰকচোন, সঁচাকৈয়ে সুন্দৰ লাগিছে নহয়নে বাৰু? টেঙা পাত দিয়া যেতিয়া মাছৰ আঞ্জাখন অলপ এয়া
কিবা ঢেলা ঢেলা নিচিনা হৈছে আৰু মোৰ হৈ গ'ল। মই গেছ অফ কৰি দিলোঁ আৰু এতিয়া পৰিৱেশনৰ কাৰণে মই এয়া উলিয়াই দিছোঁ এটা বাতি। প্লিজ যদি ভিডিঅ'টো ভাল পায় লাইক শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। যিসকল নতুন প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু মৰম দিব। পুনৰ এটি নতুন ভিডিঅ' লৈ মই ৰুনুমণি আপোনালোকৰ মাজলৈ আকৌ আহি আছোঁ। ধন্যবাদ।